দেশজুৰি যেতিয়া পিএফআইৰ বিৰুদ্ধে অভিযান চলিছিল আৰু সমান্তৰালকৈ দেখা পোৱা গৈছে পিএফআইৰ বিৰুদ্ধে দেশজুৰি ব্যাপক অভিযান চলাৰ সময়তে অসমত কিন্তু কোনো ধৰণৰ ব্যতিক্ৰম নাছিল এনআইএ আৰু ইডিৰ দ্বাৰা 13খন কৈ ৰাজ্যত অভিযান চলাইছিল আৰু সেই 13খন ৰাজ্যৰ ভিতৰত আছিল অসম দেশজুৰি মুঠ 108 জন কৈ পিএফআই নেতা কাজি গ্ৰেপ্তাৰ কৰা হয় পিএফআইৰ কাৰ্যালয় আৰু বিভিন্ন নেতাৰ ঘৰত অভিযান চলাই বিভিন্ন স্থানত এই অভিযানৰ বিৰুদ্ধে বিক্ষোভ কাৰ্যসূচী গঢ়ি তোলা পৰিলক্ষিত হৈছিল আমি আপোনালোকক ক্ৰমে ভিজুৱেলছ একাংশ ভিজুৱেলছ দেখুৱাম আপোনালোকক আৰু চেন্নাই পি এফ আইৰ কৰ্মীয়ে অৱৰোধ কৰিলে আজি ৰাজপথ কাইলৈ কেৰালা বন্ধ ঘোষণা কৰিছে পি এফ আই আৰু এইসকল পি এফ আইৰ সমৰ্থক যিহেতু অভিযানকাৰীয়ে জব্দ কৰিছে পি এফ আইৰ বহু আপত্তিজনক নথি পত্ৰ দেশজোৰা অভিযানৰ মাজতে আজি গৃহমন্ত্ৰীৰ জৰুৰী বৈঠক অনুষ্ঠিত হয় আৰু বৈঠক অনুষ্ঠিত হৈ থকাৰ মাজতে দেশৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছিল প্ৰতিবাদ কৰা ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভালৰ সৈতে এই বৈঠকখন অনুষ্ঠিত হৈছিল আৰু বৈঠকত উপস্থিত থাকে এন আইৰ সঞ্চালক এই অভিযানত অসহিষ্ণুতা বুলি সমালোচনা ৰাহুল গান্ধী আৰু এই অভিযানত নিয়োজিত প্ৰায় 1500 সুৰক্ষা কৰ্মী পি এফ আইৰ আমি আপোনালোকক সেই সবিশেষ কথাখিনি আপোনালোকক জনাই যাম গতিকে আমি দেশজুৰি যে আজি চলিছিল পি এফ আইৰ বিৰুদ্ধে অভিযান আৰু পি এফ আইৰ বহু আপত্তিজনক নথি পত্ৰ পোৱা গৈছিল বিশেষকৈ বিজেপি চৰকাৰে যিহেতু অতি কঠোৰ স্থিতি লোৱা দেখিবলৈ পোৱা গৈছিল পি এফ আইৰ বিৰুদ্ধে আৰু আজি তাৰে এক ফলাফল দেখিবলৈ পোৱা গ'ল আৰু দেখা পোৱা গৈছে সমগ্ৰ দেশজুৰি কেইবাখনো ৰাজ্যত আচলতে পি এফ আইৰ যিসমূহ কাৰ্যালয় আছে কেৰালা তামিলনাডুৱে হওক বা তেলেংগানাই হওক আনহাতে মহাৰাষ্ট্ৰতো হওক বা বিভিন্ন ঠাইত আচলতে সেই অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিল পি এফ আইৰ বিৰুদ্ধে অভিযান চলাইছিল ই ডি এ চলাইছিল আনহাতে এন আই এ অভিযান চলাইছিল আৰু দেখা পোৱা গৈছে কাৰ্যালয় আৰু নেতাসকলৰ যিসমূহ ঘৰ আছে সেই ঘৰসমূহত আজি অভিযান চলোৱা পৰিলক্ষিত হৈছে এন আই আৰু ই ডিৰ দ্বাৰা 13খনকৈ ৰাজ্যত অভিযান চলাইছিল আৰু অসমতো দেখিবলৈ পোৱা গৈছিল অভিযান চলোৱা দেশজুৰি মুঠ বৰ্তমানলৈকে 108জনক গ্ৰেপ্তাৰ কৰিছে আৰু গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে পি এফ আই নেতাক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এই নেতাসকলক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদ কৰিবলৈ আগবাঢ়ি আহিছিল আজি প্ৰতিবাদো কৰিছিল দেশৰ বিভিন্নখন ৰাজ্যত যিসমূহ ৰাজ্যত আচলতে পি এফ আইৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিল সেই ৰাজ্যসমূহত আৰু পি এফ আইৰ বিৰুদ্ধে আছে কেতবোৰ গুৰুতৰ অভিযোগ আছে সেই অভিযোগসমূহৰ বাবে আজি পি এফ আইৰ বিৰুদ্ধে আজি অভিযান চলোৱা পৰিলক্ষিত হৈছিল তেওঁলোকৰ অভিযোগ আছিল যে সন্ত্ৰাসবাদ বিয়পোৱাৰ ক্ষেত্ৰত ধন আৰু প্ৰশিক্ষণ যোগান ধৰে পি এফ আই গতিকে সেই অভিযোগ আছিল আৰু সমান্তৰালকৈ কেৰালাত এজন আৰ এছ এছৰ নেতা শ্ৰীনিবাসন এছ কে শ্ৰীনিবাসনক হত্যা কৰিছিল তাৰ পাছতে কিন্তু দেখিবলৈ পোৱা গৈছিল এই ক্ষেত্ৰত অধিক কঠোৰ হৈ পৰিছিল বিজেপি চৰকাৰ আৰু আজিৰ দিনটোত এই পি এফ আইৰ বিৰুদ্ধে অভিযান চলোৱা পৰিলক্ষিত হয় কেইবাজনো গ্ৰেপ্তাৰ কৰা হৈছে অভিযানকাৰী দল ক্ষেত্ৰত বহু নথি পত্ৰ জব্দ কৰিছে বৰ্তমানলৈকে সমগ্ৰ দেশত 108গৰাকীকৈ পি এফ আইৰ নেতাক গ্ৰেপ্তাৰ কৰিছে আজি বিয়লিলৈকে 108গৰাকী আৰু গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা হয়তো আছে দেশজোৰা অভিযানৰ পাছতে গৃহমন্ত্ৰী আজি বৰ জৰুৰী বৈঠক অনুষ্ঠিত কৰিছিল অজিত ডোভালৰ সৈতে সেই বৈঠক অনুষ্ঠিত হৈছিল আৰু এফালে দিল্লীত বৈঠক অনুষ্ঠিত হৈ আছিল আৰু আনফালে দেখিবলৈ পোৱা গৈছিল পি এফ আইৰ সমৰ্থকসকল অৰ্থাৎ পি এফ আইৰ যিসকল সমৰ্থক আছে সেই সমৰ্থকসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছিল তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল গ্ৰেপ্তাৰ কৰা নেতাসকলক এৰি দিব লাগে কিন্তু চৰকাৰে অধিক যিসমূহ নথি পত্ৰ পাইছিল আপত্তিজনক নথি পত্ৰ পাইছিল সেইসমূহৰ ক্ষেত্ৰত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে আমি এইবাৰ অধিক কথাখিনি জানিবৰ বাবে আমি এবাৰ নিউজ ডেস্কলৈ যাব বিচাৰিম আমি কিছু সময়ৰ পাছতে যাম কিন্তু তাৰ পূৰ্বে আপোনালোকক কেইখনমান গ্ৰাফিক্স প্লেট দেখুৱাব বিচাৰিছোঁ গ্ৰাফিক্স প্লেটৰ সহায়ত আপোনালোকক ইয়াত দেখুৱাইছোঁ কৰ্ণাটকত বৰ্তমান 20জনক গ্ৰেপ্তাৰ কৰিছে 11খনকৈ ৰাজ্যত 108গৰাকীকৈ পি এফ আইৰ সদস্যক গ্ৰেপ্তাৰ কৰিছে আমি গ্ৰাফিক্স প্লেটৰ সহায়ত আপোনালোকক সেই কথাখিনি জনাই আছোঁ যে কেৰালাত 22জনকৈ পি এফ আইৰ নেতাক গ্ৰেপ্তাৰ কৰিছে সমান্তৰালকৈ আন কেইবাখনো ৰাজ্যত গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ কেৰালাৰ খবৰ আপোনালোকক জনাইছোঁ আৰু ইয়াৰ মধ্যপ্ৰদেশত বৰ্তমান 8জনক গ্ৰেপ্তাৰ কৰিছে আৰু সৰ্বমুঠ 108জন অসমতো কোনো ব্যতিক্ৰম নহয় অসমতো গ্ৰেপ্তাৰ কৰা হৈছে আমি সেই সবিশেষ কথাখিনি আপোনালোকক জনাম আৰু মহাৰাষ্ট্ৰত 20জনকৈ পি এফ আইৰ নেতাক অৰ্থাৎ সদস্যক গ্ৰেপ্তাৰ কৰিছে তেওঁলোকৰ ক্ষেত্ৰত বহু আপত্তিজনক নথি পত্ৰ পোৱা গৈছে গুৰুতৰ অভিযোগ আছে আনহাতে পুডুচেৰীত তিনিজনক গ্ৰেপ্তাৰ কৰা হৈছে 3জন পি এফ আইৰ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে পুডুচেৰীত আনহাতে আন কেইবাখনো ৰাজ্যৰ ভিতৰত ৰাজস্থানত 2জনক গ্ৰেপ্তাৰ কৰিছে তাৰ পাছতে দেখিবলৈ পোৱা গৈছে সমগ্ৰ দেশজুৰি কিন্তু পি এফ আইৰ সমৰ্থকসকলে প্ৰতিবাদ সাব্যস্ত কৰা আৰু সমান্তৰালকৈ তামিলনাডুৰ খবৰ আপোনালোকক জনাইছোঁ তামিলনাডুত 10জনকৈ সদস্যক গ্ৰেপ্তাৰ কৰা দেখিবলৈ পোৱা গৈছে আমি আপোনালোকক সেই খবৰ জনাই গৈছোঁ আৰু উত্তৰ প্ৰদেশত 8জন পি এফ আইৰ সদস্যক গ্ৰেপ্তাৰ কৰা পৰিলক্ষিত হয় আৰু ঠিক সেইদৰে উত্তৰ প্ৰদেশৰ পিছত আমি আপোনালোকক এবাৰ জনাব বিচাৰিম অন্ধ্ৰপ্ৰদেশৰ খবৰ অন্ধ্ৰপ্ৰদেশত 5জনক বৰ্তমান পি এফ আইৰ সদস্যক গ্ৰেপ্তাৰ কৰিছে ঠিক সেইদৰে অন্ধ্ৰপ্ৰদেশৰ পিছত আমি আপোনালোকক জনাম যে পি এফ আইৰ সদস্য অসমৰ ক্ষেত্ৰত কি আছিল অসমৰ ক্ষেত্ৰত 11জনকৈ পি এফ আইৰ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছিল গুৱাহাটী মহানগৰীকে ধৰি কামৰূপৰ বিভিন্ন স্থানৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰা হয় আৰু ৰাজধানী দিল্লীতো 3জনক গ্ৰেপ্তাৰ কৰা হৈছিল পূৰ্বতে কেৰালাত আছিল তেওঁলোকৰ মুখ্য কাৰ্যালয় তাৰপাছতে দিল্লীলৈ স্থানান্তৰ কৰা হৈছিল আৰু এই ক্ষেত্ৰত ইন্ধন যোগোৱাৰ ক্ষেত্ৰত যিসমূহ তেওঁলোকৰ ভেটি শক্তিশালী কৰাৰ ক্ষেত্ৰত কিন্তু কেৰালাৰ পৰা আচলতে মুঠ ইন্ধন যোগাই থকা হৈছিল আৰু কেৰালাত 22জনক
গ্রেপ্তার করেছে পি এফ আইৰ সদস্যক। তার পাছতে দেখা পোৱা গৈছে সমগ্র দেশজুৰি কেইবাখনো ৰাজ্যত আচলতে এঘাৰখনকৈ ৰাজ্যত ১০৮জনক বৰ্তমানলৈকে পি এফ আইৰ সদস্য নেতাক গ্রেপ্তার কৰিছে আজি। আৰু সমান্তৰালকৈ অসমত আমি এবাৰ অসমৰ প্ৰেক্ষাপটৰ খবৰ আপোনালোকক জনাব বিচাৰিম। অসমত বিভিন্ন স্থানত পি এফ আইৰ বিৰুদ্ধে আজি অভিযান চলিছিল। আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে এঘাৰখন ৰাজ্যৰ ভিতৰত আজি অসমো আছিল। অসমৰ পি এফ আইৰ বিৰুদ্ধে অভিযান চলোৱাৰ সেই খবৰ আপোনালোকক এবাৰ জনাম। গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছে, নগৰবেৰাত গ্ৰেপ্তাৰ কৰা হৈছে, ঠিক সেইদৰে কৰিমগঞ্জত গ্ৰেপ্তাৰ কৰা হৈছে, বৰপেটাতো অভিযান চলাইছিল, বৰপেটাতো দেখা পোৱা গৈছিল গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে, আৰু ১১জনকৈ নেতাকৰ্মীক হাতীগাঁৱত মুখ্য পি এফ আইৰ মুখ্য কাৰ্যালয় যিহেতু আছিল আৰু হাতীগাঁও মহানগৰী হাতীগাঁৱতো এই অভিযান চলাইছিল, পি এফ আইৰ বিৰুদ্ধে অভিযান চলাইছিল, আৰু পি এফ আইৰ ৰাজ্যিক সভাপতি আমিনুল হকক বৰ্তমান গ্ৰেপ্তাৰ কৰিছে বুলি আমি আপোনালোকক পুৱাৰে পৰা সেই খবৰৰ সৈতে আপোনালোকক জনাই গৈছোঁ। ঠিক সেইদৰে নগৰবেৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। নগৰবেৰাৰ পৰা গ্ৰেপ্তাৰ কৰাৰ পাছতে দেখা পোৱা গৈছিল প্ৰতিবাদ সাব্যস্ত কৰা পি এফ আইৰ সদস্যসকলৰ সমৰ্থকসকলৰ যিসকল আছিল তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল কিয় তেওঁলোকক গ্ৰেপ্তাৰ কৰিব, তেওঁলোকক এৰি দিব লাগে, যিহেতু নগৰবেৰাৰ পৰা ৪জনকৈ পি এফ আই নেতাক আজি গ্ৰেপ্তাৰ কৰি অভিযানকালত তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছিল। সমান্তৰালকৈ আপোনালোকক আৰু খবৰ জনাব বিচাৰিম। গ্ৰেপ্তাৰ কৰা হৈছে পঞ্চায়ত সভানেত্ৰীৰ স্বামীও। গতিকে আন এটা খবৰ আপোনালোকক জনাইছোঁ যে এই ক্ষেত্ৰত পঞ্চায়ত সভানেত্ৰীৰ স্বামীও জড়িত হৈ আছে। নগৰবেৰাত পি এফ আইৰ সমৰ্থকৰ দ্বাৰা আজি পথ অৱৰোধ কৰা পৰিলক্ষিত হৈছিল। আপোনালোকক ভিজুৱেলছ আপোনালোকক জনাম। গতিকে গ্ৰাফিক্স প্লেটৰ সহায়ত আপোনালোকক সেই খবৰ জনাইছোঁ যে বকুৰ পৰাও যিহেতু আজি গ্ৰেপ্তাৰ কৰা হৈছে, বকুৰ আব্দুল ৰেজাক ৰফিকুল ইছলামক গ্ৰেপ্তাৰ কৰা হৈছিল। বিভিন্ন জনবিৰোধী কাৰ্যত জড়িত থকাৰ অভিযোগ আছিল তেওঁলোকৰ বিৰুদ্ধে, আৰু চৰকাৰী যিসমূহ কাম কাজ আছিল সেই কাম কাজত বিভিন্ন ধৰণে বাধা আৰোপ কৰা পৰিলক্ষিত হৈছিল। আমি ইতিমধ্যে কৈছোঁ যে পি এফ আইৰ বিৰুদ্ধে কেতবোৰ অভিযোগ আছে, তেওঁলোকে সাম্প্ৰদায়িক যিসমূহ বিষবাস্প বা তেওঁলোকৰ যিসমূহ সাম্প্ৰদায়িকতা বিষবাস্প যোগোৱাৰ ক্ষেত্ৰত ইন্ধন যোগাইছিল তেওঁলোকে ধন আৰু প্ৰশিক্ষণৰ ক্ষেত্ৰত তেওঁলোকে সহযোগ কৰি থকা বুলি ইতিমধ্যে অভিযোগ উত্থাপন হৈছে, কেতবোৰ অভিযোগ আছে। তাৰ পাছতে কেৰালাত ২০ এপ্ৰিলত আচলতে এছ কে শ্ৰীনিবাসনক হত্যা কৰিছিল। তেওঁৰ নিজৰ যি ব্যৱসায়িক প্ৰতিষ্ঠান আছিল সেই ব্যৱসায়িক প্ৰতিষ্ঠানতে হত্যা কৰা হৈছিল, আৰু চি চি টিভিৰ ফুটেজত আচলতে সেই গোটেই সমগ্ৰ ঘটনাটো আচলতে ধৰা পৰিছিল, আৰু তাতে পি এফ আইৰ সদস্য জড়িত হৈ থকাৰ খবৰটো পাইছিল। তাৰপিছতে কিন্তু অধিক কঠোৰ হৈ পৰিছিল চৰকাৰ, বিভিন্ন আঁচনিৰ ক্ষেত্ৰত মুছলমানক পৰিচিত কৰাৰ অভিযোগ আছে পি এফ আইৰ বিৰুদ্ধে। আমি আপোনালোকক জনাইছোঁ গুৱাহাটী মহানগৰীত হাতীগাঁৱত আজি অভিযান চলোৱা হৈছিল, মুখ্য কাৰ্যালয়ত অভিযান চলোৱা হৈছিল, ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে হাতীগাঁৱৰ পৰা, নগৰবেৰাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে, বকুৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে, গতিকে কেইবাজনকো আজি গ্ৰেপ্তাৰ কৰা হৈছে। সৰ্বমুঠ দেশজুৰি ১০৮জনকৈ পি এফ আইৰ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে। আমি ভাষ্য আপোনালোকক আগবঢ়াব বিচাৰিছোঁ, সেই সন্দৰ্ভত কেতবোৰ মন্তব্য আছে আমাৰ হাতত, আমি আপোনালোকক আগবঢ়াইছোঁ। ঘেৰাও কৰি তেখেতক উঠাই লৈ যায়, কোনো ইনফৰ্মেশ্যন নোহোৱাকৈ, কোনো জাননি নোহোৱাকৈ, কোনো লোকেল প্ৰশাসন নোহোৱাকৈ উঠাই লৈ গ'ল। এতিয়া কোনে লৈ গ'ল, ক'ত লৈ গ'ল, সেই বিষয়ে আমি একো জ্ঞাত নহয়। গতিকে আমি এই প্ৰতিবাদৰ জৰিয়তে অসম চৰকাৰক অনুৰোধ জনাইছোঁ, অনতি বলমে বিনা চৰ্তে ৰবিউল হুছেইনক মুক্তি দিব লাগে। লগতে আমাৰ এই অঞ্চলৰ এই পঞ্চায়তৰ হাজবেণ্ড আব্দুল ৰাজ্জাক তেখেতকো মুক্তি দিব লাগে। আকস্মিকতে আজি ৰাতি ৪টা বজাত আহি আমাৰ জামলাই কল্যাণপুৰ গাঁও পঞ্চায়তৰ সভানেত্ৰী, তাৰ হাজবেণ্ড ৰাজ্জাক আলীক আৰু তাৰ লগতে দুজন যুৱকক উঠাই লৈ যায়, কোনো ইনফৰ্মেশ্যন নেদেওয়াকে আকস্মিকতে আহি ৰাতি ৪টা বজাত টোপনিৰ পৰা উঠাই লৈ গৈছে। সেইকাৰণে বিনা চৰ্তত আপোনালোকক দেখুৱাইছোঁ আজি দিনটো যিহেতু প্ৰতিবাদ কৰিছিল এইসকল সমৰ্থক পি এফ আইৰ বিৰুদ্ধে। আজি দেশজুৰি যিহেতু ব্যাপক অভিযান চলিছিল, এন আই আৰু ইডিৰ দ্বাৰা ১৩খনকৈ ৰাজ্যত অভিযান চলাইছিল, আৰু আপোনালোকক ইয়াক অসমৰ খবৰ আপোনালোকক জনালোঁ, অসমৰ প্ৰেক্ষাপটৰ খবৰ জনালোঁ, যিহেতু দেশজুৰি মুঠ ১০৮জনক পি এফ আইৰ নেতাক গ্ৰেপ্তাৰ কৰিছে, আৰু অসমৰ যিসকল সমৰ্থক আছিল সেইসকলে আজি প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে, তেওঁলোকক অতি শীঘ্ৰেই এৰি দিব লাগে। আৰু পি এফ আইৰ কাৰ্যালয়ৰ বিভিন্ন নেতাৰ ঘৰত আজি অভিযান চলোৱা হৈছিল, ব্যতিক্ৰম নহয়, মহানগৰী হাতীগাঁওস্থিত অসমৰ শাখাৰ যিহেতু সেই কাৰ্যালয়তো অভিযান চলাইছিল, আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে কেইবাজনকো। বিভিন্ন স্থানত অভিযানৰ বিৰুদ্ধে বিক্ষোভ প্ৰদৰ্শন কৰা দেখিবলৈ পোৱা গৈছিল। গতিকে আমি এই খবৰটোৰ ক্ষেত্ৰত সবিশেষ আৰু কথাখিনি জানিবৰ বাবে আমি এবাৰ নিউজ ডেস্কলৈ যাব বিচাৰিম। আমাৰ সতীৰ্থ সাংবাদিক ববিতা গগৈ আছে। ববিতা গগৈ, আপোনাৰ ওচৰলৈ আহিছোঁ। আমি ইতিমধ্যে দৰ্শকক সবিশেষ কথাখিনি জনাইছোঁ, পি এফ আইৰ ক্ষেত্ৰত যিহেতু আজি অভিযান চলোৱা হৈছিল, কেতবোৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ পাইছে, গুৱাহাটী মহানগৰীত অভিযান চলাইছিল, গতিকে অসমৰ প্ৰেক্ষাপটৰ সবিশেষ খবৰখিনি আপোনাৰ পৰা বৰ্তমান সময়ত কি তথ্য আছে?
কথাটোৱে হ'ল যে পি এফ আই নিষিদ্ধ কৰিব বিচাৰিছে নেকি বিজেপি চৰকাৰে আৰু নিষিদ্ধ কৰিব বিচৰাৰ কাৰণেই পি এফ আইৰ সকলো নেতাকেই যিটো দেশৰ বিভিন্ন প্ৰান্তৰ পৰা গ্ৰেপ্তাৰ কৰিছে নেকি সেয়া এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন আৰু লগতে এটা কথা ক'ব লাগিব অসম আৰক্ষীৰ পৰাৰ পৰা যিখন প্ৰেছ বিবৃতি আহিছে এক বিস্ফোৰক প্ৰেছ বিবৃতি তেওঁলোকে প্ৰেৰণ কৰিছে তাতে তাতে তেওঁলোকে লিখিছে এন আৰ চি কা ডি ভোটাৰৰ নামত পি এফ আই ষড়যন্ত্ৰ ৰচা বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে লগতে তেওঁলোকে কৈছে আপস্ফা টেট পৰীক্ষা অগ্নিবীৰৰ নামতো পি এফ আইৰ যিসমূহ সেইখিনি সময়ত যি প্ৰতিবাদ হৈছে সেই প্ৰতিবাদ পি এফ আইৰ উচতনি আছে বুলি তেওঁলোকে কৈছে লগতে তেওঁলোকে কৈছে যে সাম্প্ৰদায়িক সন্ত্ৰাসৰ বিষবাষ্প বিয়পাইছে পি এফ আই আৰু সংখ্যালঘু ৰাইজক তেওঁলোকে যিহেতু হকে বিহকে তেওঁলোকে উচতনি দিয়া বুলি তেওঁলোকে কৈছে আৰু সেইকাৰণেই ৰাষ্ট্ৰবিৰোধী কাৰ্যকলাপত জড়িত থকাৰ বাবেই পি এফ আইৰ যিহেতু যিসমূহ নেতাক সেই নেতাসকলক গ্ৰেপ্তাৰ কৰা হৈছে এয়া অসম আৰক্ষীৰ ফালৰ পৰা যি প্ৰেছ বিবৃতি আহিছে সেই প্ৰেছ বিবৃতিত সেই কথা লিখা আছে আৰু লগতে এটা কথা ক'ব লাগিব যে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় এঘাৰজন জি পি এফ আইৰ নেতা কৰ্মীক গ্ৰেপ্তাৰ কৰিছে নিয়া আৰু ইডিৰ যি যৌথ অভিযান আৰু অসম আৰক্ষীৰ সহযোগত আৰু এই যি গ্ৰেপ্তাৰ কৰাৰ পিছত তেওঁলোকৰ বিভিন্ন ঠাইত প্ৰতিবাদ সাব্যস্ত কৰিছে পি এফ আইৰ কৰ্মচাৰীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকে থানা ঘেৰাও কৰিছে আৰু তেওঁলোকে এটা কথা কৈছে যে ৰাষ্ট্ৰবিৰোধী কাৰ্যকলাপত তেওঁলোক জড়িত নহয় বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু তেওঁলোকে পি এফ আইৰ শক্তি তেওঁলোকে কৈছে যে বুজি পোৱা নাই পি এফ আইৰ শক্তি আচলতে কেনেকুৱা সেয়া বিজেপি চৰকাৰে বুজি পোৱা নাই আৰু সেইকাৰণে এনেধৰণৰ কাণ্ড কৰিছে তেওঁলোকে কৈছে যে নিয়াই কেতিয়াও এনেকুৱা আন্দোলন দেখুওৱা নাই তেনেকুৱা আন্দোলন পি এফ আই কৰিব পাৰে আৰু সেইকাৰণে অসম চৰকাৰক বিজেপি চৰকাৰক সকীয়াই দিছে কোনে সকীয়াই দিছে পিপল ফ্ৰণ্ট অফ ইণ্ডিয়াৰ অসম ৰাজ্যিক সম্পাদক জাকিৰ হুছেইনে তেওঁ কৈছে যে নিয়াই এনেকুৱা আন্দোলন দেখুওৱা নাই তেনেকুৱা আন্দোলন কৰিব যদিহে তেওঁলোকক মুকলি কৰি নিদিয়ে মুঠতে তেওঁলোকে কৈছে তেওঁলোকে বাধা প্ৰদান কৰিছে অতি শীঘ্ৰে তেওঁলোকে মুকলি দাবী তুলিছে আৰু লগতে এটা প্ৰশ্ন যে পি এফ আইক নিষিদ্ধ কৰিব বিচাৰিছে নেকি অসম চৰকাৰে ইতিমধ্যে দক্ষিণ ভাৰতৰ কেইবাখনো ৰাজ্যই পি এফ আই যিটো নিষিদ্ধ কৰাৰ দাবী তুলি আহিছে আৰু সেই সময়তে বিজেপি চৰকাৰৰ এনে এটা সিদ্ধান্ত আৰু দেশৰ বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে যে 100ৰো অধিক পি এফ আইৰ নেতাকৰ্মী গ্ৰেপ্তাৰ কৰিছে আৰু অসমতো তেনেধৰণে বিভিন্নজনক গ্ৰেপ্তাৰ কৰিছে আৰু অসমত যি পি এফ আইৰ যিটো মুখ্য কাৰ্যালয় হাতীগাঁৱত আছে সেই হাতীগাঁৱত নিয়া আৰু ইডিৰ যৌথ অভিযান চলিছিলে নিশাৰ ভাগতেই সিজুবাৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু তাৰপিছত নিয়া আৰু ইডিয়ে যৌথ অভিযান চলাইছিলে যি মুখ্য কাৰ্যালয় আছে তাতে আৰু বিভিন্নজনক আপত্তিজনক নথি পত্ৰসহ লেপটপো আৰক্ষীয়ে ইতিমধ্যে জব্দ কৰিছে আৰু লগতে এজনৰ কথা ক'ব লাগিব যে দিছপুৰৰ পৰা যিজনক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁ কিন্তু এ আই ডি এফৰ মথনগুৰিৰ তেওঁ ইতিমধ্যে মথনগুৰিৰ পৰা তেওঁ এ আই ডি এফৰ প্ৰাৰ্থী আছিলে আৰু সেইগৰাকী ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে অসম আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰিছে কিন্তু এ আই ডি এফৰ ফালৰ পৰা ইতিমধ্যে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পৰা বিৰত আছে ফৰহাদ আলী মথনগুৰি কনষ্টিটুৱেঞ্চিৰ বিজেপিৰ এ আই ডি এফৰ প্ৰাৰ্থী আছিলে বি টি চিৰ আৰু সেইগৰাকীকো ইতিমধ্যে ফৰহাদ আলীকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে অসম আৰক্ষীয়ে আৰু মুঠতে যি ধৰণৰ ইজনৰ পিছত সিজন নেতা দেশজুৰি গ্ৰেপ্তাৰ কৰা হৈছে তাৰপিছত এটাই প্ৰশ্ন উত্থাপন হৈছে যে পি এফ আই বন্ধ হ'ব নেকি পি এফ আই নিষিদ্ধ হ'ব নেকি ৰাণা নিশ্চয়কৈ আৰু তেওঁলোকৰ বিৰুদ্ধে আৰু অভিযান চলাব নেকি তেওঁলোকৰ ওপৰত দৃষ্টি কেনেকুৱা ধৰণৰ এতিয়া বৰ্তমান কাইলৈৰ দিনটোত কেনেকুৱা কি কি হ'ব সেই সন্দৰ্ভত আপুনি কিবা তথ্য লাভ কৰিছে নেকি ববিতা হয় তেওঁলোকৰ বিৰুদ্ধে যি অভিযান সেই অভিযান চলি থাকিব কাৰণ দেখিবলৈ পোৱা গৈছে যে কালি নিশাৰ ভাগৰ পৰা অভিযান চলিছিলে দেশজুৰি আৰু আজি দুপৰীয়া ভাগলৈ সেই অভিযান চলি আছে লগতে এটা কথা ক'ব লাগিব তেওঁলোকে চৰকাৰ যি অসম আৰক্ষীৰ ফালৰ পৰা যিখন প্ৰেছ বিবৃতি দিয়া হৈছে তাতে তেওঁলোকে কৈছে যে চৰকাৰী কাম কাজত বিভিন্ন ধৰণে বাধা আৰোপ কৰি আহিছিলে চৰকাৰী কাম কাজত বিভিন্ন ধৰণে বাধা আৰোপ কৰিছে টেটৰ পৰীক্ষাৰ সময়তো তেওঁলোকে বাধা আৰোপ কৰিছে বুলি কৈছে তেওঁলোকে উচতনি দিছে মুছলমান সম্প্ৰদায়ৰ লোকসকলক তেওঁলোকে উচতনি দিছে বুলি কৈছে আৰু হকে বিহকে এনেধৰণৰ উচতনি দি আহিছে বিভিন্ন ধৰণৰ চৰকাৰৰ এই সিদ্ধান্তত আৰু যি ছ'চিয়েল মিডিয়াৰ যোগে তেওঁলোকে অপপ্ৰচাৰ চলাই আছে এনেধৰণৰ কাৰ্যত যিকোনো তেওঁলোকে ইনপুটছ পাব লাগে সেইখিনি তেওঁলোকে পাইছে বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু যি ধৰণৰ হিংসাত্মক আন্দোলন হৈছে সেই কা আন্দোলনৰ সময়তে বা এন আৰ চি ক্ষেত্ৰখনে যি আন্দোলন হৈছে আৰু ইয়াতে পি এফ আইৰ উচতনি আছে বুলি কৈছে কিন্তু পি এফ আইৰ নেতাই এই কথা তেওঁলোকে নচাত কৰিছে তেওঁলোকে এটা কথা বিজেপি চৰকাৰ সকীয়াই দিব বিচাৰিছে যে এনেধৰণৰ পি এফ আইৰ শক্তি তেওঁলোকে বুজি পোৱা নাই পি এফ আই এনেধৰণৰ আন্দোলন কৰিব পাৰে যি আন্দোলন নিয়াই নেশ্যনেল ইনভেষ্টিগেটিভ এজেঞ্চিয়ে দেখা নাই বুলি তেওঁলোকে উল্লেখ কৰিছে
নিশ্চয় খুব গুরুত্বপূর্ণ কথা তেওঁলোকে কৈছে যে এনেকুৱা ধৰণৰ আন্দোলন হয়তো দেখা নাই যে আন্দোলন তেওঁলোকে কৰিব পাৰে ধন্যবাদ জনাইছো ববিতা হবিকে কথাখিনি জনোৱাৰ বাবে আমি গটিকে দৰ্শকক পুনৰবাৰ জনাব বিচাৰিছো যে আজি দিনটোত এটো এটা গুৰুত্বপূৰ্ণ খবৰ যে আজি দেশজুৰি তেওঁলোকৰ বিৰুদ্ধে অভিযান চলোৱা হৈছিল আৰু অভিযান কালত 108 গৰাকী কৈ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা 108 গৰাকী কৈ 108 গৰাকী কৈ সদস্যক গ্ৰেপ্তাৰ কৰা হৈছে